Welcome back to my YouTube channel. Aji eta notun recipe hoite apnalkor majalo ahisu akha koru apnalok okolu bahut beshi bhali ase aru bahut eta dhuniya tasty recipe ekdom jhatpat banabo parar eta recipe lo ahisu apnalkor majalo video to skip nokarake sai thakibo hekoleke aru moi ahisu aji bagor lo bagor jehetu barite lagi thoka kothal duta bhindore singi ani dise aru eya bae kothal duta katise enedore horu horu koi dhuniya koi katilese katilo nu kiki koru video to kike bare hekoleke sai thakile gute khini process dekhuai jam sai thakibo अब एक नहीं भाल रहे ढूँढ मिले ये तक कुकर रोट निम्न को कौन मन आरो लोगों तो देख जो कौन मन हालो ढूँढ पानी कौन मन दी तीन इटा सिटी मोरा लम आरो तीन इटा सिटी और हर पास वो तो एक नहीं खोली लम खोली ये तक खोरा ही ते पानी की नहीं जाबले करने टुकी दिम आरो एक नहीं पानी की नहीं जो हर पास वो तो ये तक मिक्सर আৰু এফালে পেষ্টখিনি দি দিছোঁ ধুনীয়াকৈ লগতে দি দিছোঁ অলপমান বেচন বেচন দি এইখিনি গোটেই দুইখিনি ভালদৰে মিক্স কৰি এনেদৰে লাডু লাডু কৰি ল'ম আৰু লাডুখিনি আপোনালোকে যেনেকুৱা শেপ দিব বিচাৰে দিব পাৰিব আমি দুটা শেপত বনাম ৰাউণ্ড শেপত আৰু এনেকুৱা এটা মানে কালা জামুন যেনেকুৱা থাকে তেনেকুৱা নিচিনাকৈ দিছোঁ শেপ আৰু এখন কেৰাহীতে দি দিছোঁ তেল তেলখিনি গৰম হোৱাৰ মাত্ৰকে আমি বেচনৰ ঘোল বনাই লৈছোঁ আৰু ঘোল বনাই মেলি এইখিনি গোটেইখিনি ফ্ৰাই কৰি ল'ম আপোনালোকে যদি নন ভেজিটেৰিয়ান হয় তেতিয়াহ'লে এটা ডিমৰ ঘোলো বনাই ল'ব পাৰিব আৰু তেতিয়া বহুত ধুনীয়া হয় আমি যেহেতু বেচন আছিলে বেচনৰ ঘোলকে বনাই ললোঁ আৰু এইখিনি ফ্ৰাই কৰি লৈছোঁ গোল্ডেন ব্ৰাউন হোৱালৈকে ধুনীয়াকৈ এইখিনি ভাজি ল'ম ভাজি হোৱাৰ পিছত গোটেইখিনি নমাই ল'ম এটা হটকেছতে নমাইছোঁ আৰু নমাই মেলি এইখিনি ৰাখি দিম এনেদৰে আৰু লগতে ফ্ৰাই কৰি ল'ম আলু আলু যিহেতু দুটা কাটি লৈছিলোঁ কাটি লৈ মেলি এইখিনি ফ্ৰাই কৰি হোৱাৰ পিছত আলুখিনিও আমি ফ্ৰাই কৰি ল'ম ফ্ৰাই কৰি ফ্ৰাই কৰি দিলে খুব ধুনীয়া হয় খাবলৈ আলুখিনিও ফ্ৰাই কৰি ল'ম তাৰপিছতে আকৌ এখন কেৰাহীত দি দিম তেল তেলখিনি একেখন কেৰাহীতে মই আকৌ অলপমান দি দিছোঁ তেল তেল দি মেলি অকণমান চেনি দি ৰং উঠাই লৈছোঁ ৰং উঠোৱাৰ পিছতে ইয়াতে দিছোঁ পিঁয়াজ পিঁয়াজখিনি অকণমান ভাজি ল'ম ভাজি লোৱাৰ পাছতে ইয়াতে দি দিম নহৰু আদাৰ পেষ্টখিনিও দিছোঁ লগতে দিছোঁ তেজপাত এখিলা আৰু এইফালে দিছোঁ হালধি জলকীয়া গুড়ি মছলা গুড়ি আৰু অকণমান গৰম মছলাও দিছোঁ দি মেলি ভালদৰে এইখিনি মিক্স কৰি দিম আৰু লগতে দি দিলোঁ এতিয়া এইখিনি বিলাহী বিলাহীখিনিও ভালদৰে ভাজি ল'ম যিহেতু বিলাহীখিনি ভালদৰে মিক্সিত মাৰি দিয়া নহ'লে সেইকাৰণে এনেদৰে অকণমান ভাজি দিলেই মানে বিলাহীখিনি গলিয়ে যাব আৰু গলি যোৱাৰ পাছতে ইয়াতে দি দিম আলুখিনি ইয়াতে নিমখ দিছোঁ সোৱাদ অনুসৰি যিহেতু আলুখিনি দিয়াৰ আগতে নিমখ অলপ দি মেলি ভালদৰে এইখিনি মিক্স কৰি ল'লোঁ আৰু বিলাহীখিনি সিজাৰ পাছতে ইয়াতে এতিয়া আলুখিনি দি দিছোঁ আলুখিনি দি দিয়াৰ দি দি মেলি ভালদৰে মিক্স কৰি ল'ম আৰু অলপ দি দিম পানী পানী দি মেলি অকণমান উতল আহিব দিম তিনি চাৰি মিনিটমান ৰাখি দিম হাই ফ্লেমত এতিয়া এইখিনি ভালদৰে উতল অহাৰ পাছত ইয়াতে দি দিছোঁ কুপ্তাখিনি কঁঠালৰ কুপ্তা যিহেতু বনাই থৈছিলোঁ আৰু এইখিনিকে দি লোৱাৰ পিছতে আকৌ দুই মিনিটমান সময় ঢাকনি মাৰি ৰাখি দিম যিহেতু পানীখিনিও অকণমান শুকাই আহিব আৰু লগতে গ্ৰেভিটো ডাঠ হৈ যাব আৰু এইখিনি হৈ গ'লগৈ প্ৰায় এতিয়া ইয়াতে ওপৰতে দি দিম মানধনিয়া মিহিমিহিকৈ কাটি লৈছোঁ দি দিছোঁ ওপৰতে আৰু এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এইখিনি উলিয়াই মেলি দেখুৱাই আছোঁ খুব টেষ্টি হয় এনেদৰে বনালে বনাই মেলি চাব এদিন আপোনালোকে আমি মোৰ মানে বহুত ফেভৰেট হয় মই বহুত ভাল পালোঁ খাই বনাই যিহেতু প্ৰথমবাৰ বনাইছিলোঁ আৰু খুব ধুনীয়াও হৈছে খাবলৈ আৰু আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব চেনেলটো আজিলৈ আহিছোঁ নতুন এটা ভিডিঅ' সৈতে লগ পাম বাই বাই